মনতে পৰিছে সেই ধৈৰ্য্যৰ ভৰ মুৰলীৰ মধুৰ সুৰে আমাকে মাতিব লাগিছে গোপিকা বুলি প্ৰাণহীন আমি খুবেই পলা যাওঁ আগবাঢ়ি প্ৰাণক বিচাৰি পলা সখী মুক্ত হব কুজুমুর মৃত্যু দুয়ার থামে বিরুদ্ধ করে চির কারলৈ কোৱা দাদা কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যু দণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীক্ষজন শাস্তি পাই বিনা অপৰাধে ৰজা হয় ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক সানিছে দাদা কলংক নাখান্দিবা বহিনী বিৰহৰ বেদনাই জ্বলি তখা কংসৰ সন্তৰত আৰু নজ্বলাবা প্ৰচণ্ড অগ্নি এই শুভ মুহূৰ্তত দিছো তোমালোকক ফাঁসীখিনিৰ মালিক হোক যেন তোমালোক উপযুক্ত জনক জননী আখ বহাই তবলৈ মই নিজে ৰথ পৰিচালনা কৰি যাওঁ যোৱা তুমি যাত্ৰাৰ বাবে ৰথ কৰা গৈ